নাই চাওক, পৰিষ্কাৰ পৰিচ্ছন্নতাতেই ঈশ্বৰ মানে তাত মানে আশীৰ্বাদ থাকে, পৰিষ্কাৰ পৰিচ্ছন্নতাত। গতিকে আমি যিকোনো নিজৰ ঘৰখনতো থু নেপেলাওঁ, আমি নিজৰ বাৰাণ্ডাখনত থু নেপেলাওঁ, আমি ঘৰৰ কোণত হয়তো এটা ডাষ্টবিনত পেলাওঁ বা ৱাশ বেচিনত গৈ থুটো পেলাই দিওঁ। গতিকে তেনেধৰণে এটা অনুষ্ঠান যেতিয়া হ'ব, নিজৰ ঘৰখনৰ পৰা আৰম্ভ কৰি মানে চৰকাৰৰ সম্পত্তি, মানে এইটো নিজত্বৰ অনুভৱ যিটো নকৰে, অ'নাৰশ্বিপ যিটো নলয়, সেইটো আমাৰ সমাজখন আটাইতকৈ এটা অলপ চিন্তিত মানে দিশ এটা। গতিকে মই ভাবোঁ আজি নতুন নতুন যিবিলাক ফ্লাইঅভাৰ হওক বা নতুন নতুন আমাৰ ফুটব্ৰিজ অভাৰব্ৰিজ হওক, এইবিলাক বনাইছে, এইবিলাক আমাৰ যিবিলাক ৰাজহুৱা যিবিলাক সম্পত্তি, সেই সম্পত্তিবিলাকৰ সুৰক্ষা আৰু সেই সম্পত্তিবিলাক যাতে সদায় জিলিকি থাকে, কোনো ধৰণৰ অপকৰ্ম, কোনো ধৰণৰ থুপিক পেলোৱা কামৰ পৰা যাতে সকলোৱে বিৰত থাকে, তাৰ বাবে মই আহ্বান জনাইছোঁ। ইয়াত পুৰস্কাৰ দিলেও এনেকুৱা মানুহ হয়তো ওলাব যে 5,000 টকা দিলে কি হ'ব, তেওঁলোকে কিবা তাকো চেঞ্জ কৰা মানুহ ওলায় আমাৰ সমাজত, এনেকুৱা ধৰণৰ মানে এটা কি বোলে বিপৰীত মেৰুত অৱস্থান কৰা কিছু মানুহ ওলাই যায়। গতিকে এইটো এটা সজাগতা সৃষ্টি সকলোৱে কৰিব লাগিব, আৰু এই কথাটোত আমি সকলোৱে ওচৰত বহাজনেও কোনোবাই পেলালে তেওঁক মানা কৰিব লাগিব, গাড়ীত বহি গৈছে, চিটি বাছত বহি গৈছে, ক'ৰবাত খোজকাঢ়ি গৈছে, তেনেকুৱা ধৰণৰ ওচৰৰ জনেও তেওঁক মানে সাৱধান কৰি সচেতন কৰি দিলে এই ধৰণৰ এটা পৰিৱেশৰ পৰা আমি মুক্ত হ'ব পাৰিম। মোদী ডাঙৰীয়াই স্বচ্ছ ভাৰত অভিযানৰ যিটো সংকল্পনা, সেই সংকল্পনাটো সেইটোৱে, প্ৰথম নিজে স্বচ্ছ হৈ তাৰপিছত অন্য 10 জনক অনুপ্ৰাণিত কৰা, অনুপ্ৰেৰিত কৰা, সেইটোৱে মূল লক্ষ্য। নে চাওক, পৰিষ্কাৰ পৰিচ্ছন্নতাতেই ঈশ্বৰ মানে তাত মানে আশীৰ্বাদ থাকে, পৰিষ্কাৰ পৰিচ্ছন্নতাত। গতিকে আমি যিকোনো নিজৰ ঘৰখনতো থু নেপেলাওঁ, আমি নিজৰ বাৰাণ্ডাখনত থু নেপেলাওঁ, আমি ঘৰৰ কোণত হয়তো এটা ডাষ্টবিনত পেলাওঁ বা ৱাশ বেচিনত গৈ থুটো পেলাই দিওঁ। গতিকে তেনেধৰণে এটা অনুষ্ঠান যেতিয়া হ'ব, নিজৰ ঘৰখনৰ পৰা আৰম্ভ কৰি মানে চৰকাৰৰ সম্পত্তি, মানে এইটো নিজত্বৰ অনুভৱ যিটো নকৰে, অ'নাৰশ্বিপ যিটো নলয়, সেইটো আমাৰ সমাজখন আটাইতকৈ এটা অলপ চিন্তিত মানে দিশ এটা। গতিকে মই ভাবোঁ আজি নতুন নতুন যিবিলাক ফ্লাইঅভাৰ হওক বা নতুন নতুন আমাৰ ফুটব্ৰিজ অভাৰব্ৰিজ হওক, এইবিলাক বনাইছে, এইবিলাক আমাৰ যিবিলাক ৰাজহুৱা যিবিলাক সম্পত্তি, সেই সম্পত্তিবিলাকৰ সুৰক্ষা আৰু সেই সম্পত্তিবিলাক যাতে সদায় জিলিকি থাকে, কোনো ধৰণৰ অপকৰ্ম, কোনো ধৰণৰ থুপিক পেলোৱা কামৰ পৰা যাতে সকলোৱে বিৰত থাকে, তাৰ বাবে মই আহ্বান জনাইছোঁ। ইয়াত পুৰস্কাৰ দিলেও এনেকুৱা মানুহ হয়তো ওলাব যে 5,000 টকা দিলে কি হ'ব, তেওঁলোকে কিবা তাকো চেঞ্জ কৰা মানুহ ওলায় আমাৰ সমাজত, এনেকুৱা ধৰণৰ মানে এটা কি বোলে বিপৰীত মেৰুত অৱস্থান কৰা কিছু মানুহ ওলাই যায়। গতিকে এইটো এটা সজাগতা সৃষ্টি সকলোৱে কৰিব লাগিব, আৰু এই কথাটোত আমি সকলোৱে ওচৰত বহাজনেও কোনোবাই পেলালে তেওঁক মানা কৰিব লাগিব, গাড়ীত বহি গৈছে, চিটি বাছত বহি গৈছে, ক'ৰবাত খোজকাঢ়ি গৈছে, তেনেকুৱা ধৰণৰ ওচৰৰ জনেও তেওঁক মানে সাৱধান কৰি সচেতন কৰি দিলে এই ধৰণৰ এটা পৰিৱেশৰ পৰা আমি মুক্ত হ'ব পাৰিম। মোদী ডাঙৰীয়াই স্বচ্ছ ভাৰত অভিযানৰ যিটো সংকল্পনা, সেই সংকল্পনাটো সেইটোৱে, প্ৰথম নিজে স্বচ্ছ হৈ তাৰপিছত অন্য 10 জনক অনুপ্ৰাণিত কৰা, অনুপ্ৰেৰিত কৰা, সেইটোৱে মূল লক্ষ্য।